গুড মৰ্ণিং দোস্ত, পুনৰ এটা মিনি ব্লগ চলে আপোনালোকক স্বাগতম জনালোঁ। আৰু আজি কি হৈছে জানে, 7 নম্বৰ বাৰ মই আজি ইণ্ডিয়া টিভিত আহিছোঁ, যিটো ৰামদেৱৰ য়োগ চেলেঞ্জত মই পাইছোঁ আৰু আপোনালোকক দেখাই আছোঁ। এইটো চাওক আপোনালোকে, তো এইবাৰ বহুত ভাল লাগিছে। 7 বাৰ হ'ল এতিয়ালৈকে ইণ্ডিয়া টিভিত অহাটো য়োগাৰ। তো বলক আজি পাচুৰ্যলৈকে এটা বস্তু আনিছোঁ, গিফ্ট। সি গমেই নাপায়, তো গিফ্টটো তাক দিওঁগৈ। তো এইটোৱে হৈছে, অনলাইনৰ পৰা আনিছোঁ। ৰাতিপুৱা কিবা পঢ়ি আছে কম্পিউটাৰত। নাম লিখা আছে আয়ৰন মেন লগত। তোৰ কিতাপৰ লেবেল, তোৰ নাম আছে গাইছ চাগে পাচুৰ্য নাথ, ফটো এখনো আছে। তো একদম এই কিতাপত এখন এখনকৈ লগাব পাৰিব। কেনেকুৱা লাগিছে? ইয়াতে স্কুলৰ নামো লিখা আছে। কেনেকুৱা মজা না?